খাইব নোৱাৰা হ'লো আই মই ঘৰত এই ওচৰ চুবুৰীয়া মানুহে দেখিলে মোক কি বুলি ক'ব ঘৰ খাইবলগীয়া হৈছে ছাগলীজনী আনিব দিলেও ক'ৰ কাহানিতে আনিয়ে হোৱা নাই গ'লনে নাইবা মোক অথনি যোৱা দেখুৱাইছিলে তাৰ ঘৰত বা আকৌ মহলা মাৰিলেগে নাজানো এই বাদ দে থোৱা মহলা নাই গুৱাহাটীলৈ আহিছে নহয় ওচৰ চুবুৰীয়াৰ লগত মিলিবও লাগিব এইখিনি খাইছোঁ মানে যিডোখৰ হ'ব হ'বলৈ দিছোঁ বুলি কয় আৰু ইমান চৰ্দি হৈছে এই পালি সোপাত কিবা আহিছে নেকি মিনুটো বাদ দে থ মিনুকে দেখিলে কিবা কম আৰু এই বাদ দে মই এতিয়া ঘৰ খাওঁ বোৱাৰীয়ে কোৱা পাইহে বুজিলোঁ এই নাইটিডাল পিন্ধিলেহে ভাল লাগে নহ'লে চাদৰ মেখেলা পিন্ধি কিবা জুটুক জুটুকে আগতে চাদৰ মেখেলা পিন্ধিছে বুজিয়ে পোৱা নাছিলে তেতিয়াহে ভাল আছে তলত কিবা পেণ্ট হ'লেও পিন্ধাই দিছে পিন্ধি আছোঁ নাইটিডাল ইমান পদূলিটো লেতেৰা ইমান পদূলিটো লেতেৰা ৰাস্তাডালো কোনো খাইব নোৱাৰে ইহঁতে খাই কিন্তু এইটো ৰাস্তা দিয়ে পাৰ হয় এই শাহু বুঢ়ীজনী মোক কম নহয় কাম এখন কৰিবলৈ নেদেখে ছাগলীজনী আনিব নোৱাৰে মই অত ষ্টাইল কৰি মেকআপ কৰি আছোঁ মইহে ছাগলী আনিব যাব লাগে বাটৰ মানুহবিলাকে যে মোক দেখা পাই কি বুলি ভাবিছে আৰু ঠিক নাই বুলি এজনী ঘৰতে ইমান মেকআপ কৰি থাকেনে মইহে এজনী এতিয়া গুৱাহাটীত থকা মানুহ কিমান ষ্টাইলত থাকে বুঢ়ীয়ে কি বুজি পাব কাম এখন কৰিব নাই গৰু ছাগলী সোপা পুহিলে মোৰ টেটুত লগাই দিছে মই এসোপা এৰাল দিবও মই যাব লাগিব আনিবও মই যাব লাগিব পানীও ময়ে খুৱাব লাগিব বহি থাকহে বোলে বহি থাক আজিকালি যে মোৰ কথাবিলাকো যে ইমান মিছ আণ্ডাৰষ্টেণ্ডিং হৈছে নহয় বল বল ওতে বান্ধি থৈ দিওঁ আছোন এজনীও বৰ মতলবী ছাগলী দে মাতি থাকিলেও নাযায় বন দুটামানকে দিবহে লাগে তু বোলে বল বল বিউটি বল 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 ইমান ধুনীয়াকৈ ষ্টাইল কৰি মেলি আছোঁ ক'পা মুহে খাব আহিছে বুঢ়ীয়ে একেবাৰে মোক ছাগলী আনিব দি গোটেই মুখত একেবাৰে বালি সোপা লগাই দিলে মোৰ স্কিনটোৱে বেয়া হৈ যাব এতিয়া কি যে হ'ব মোৰ বুঢ়ীজনীৰ পৰা একদম শান্তিয়ে নাইকিয়া হৈছে ভাত খোৱা বাচন সোপা ধুব আছে 5,000 টকা ভৰি গুৱাহাটীত নখ সোপা লগাই আহিছিলোঁহে নকলি এতিয়া বাচন ধুওঁতে নখেই ভাগি যাব যেন পাইছোঁ মই বুঢ়ীৰ পৰা মানে কি হ'ব যে আৰু মই ঘৰ চৰি যাবগৈ লাগিব ক'ৰবালৈ বুঢ়ীৰ পৰা মোৰ শান্তি নাইকিয়া হৈছে অত টকা ভাগি নখবিলাক বনাই আনিছিলোঁহে ইমান ঠাণ্ডা লাগিছে পাই এতিয়া এইবিলাক ঘৰৰ কাম কৰোঁতে চব নষ্ট হৈ যাব বেলেগৰ বোৱাৰীবিলাকে যেনেকৈ কাম কৰি থাকে মোকো একে সেনেকৈয়ে কাম কৰিবলৈ লগাই দিছে আৰু যেনিবা মোক একেবাৰে ঘৰত চাকৰণিহে বিয়া পাতিছে বোৱাৰী নহয় পলাই আহি ভুলেই কৰিলোঁ আহিবই নালাগিছিল বাল্য বিবাহ কৰি লৈ পেলাই এতিয়া পস্তাই আছোঁ ইফালে বুঢ়ী পুতেকলৈ আহিও পস্তাই আছোঁ টকা ঘৰো দেখা পাই পেলাই গুচি আহিলোঁ হয় এতিয়া ইমান কাম কৰি থাকিব লাগে ছাগলী গৰু চব জাচ মাৰি থাকিব লাগে এতিয়া ঘৰলৈ আহি লৈ পেলাই বুঢ়ীডাল আহিয়ে ভুল কৰিলে গোটেই সোপা কাম এতিয়া ময়ে কৰিব লাগে বুঢ়ী একোখন কাম কৰিব নোৱাৰে কিন্তু খোৱা সময় আকৌ ঠিক ভাগ বিচাৰিব খোৱা সময় ঠিক ভাগ বিচাৰে বুঢ়ী জহনী যাই বুঢ়ী নমৰা হৈছে মৰিলেও মোৰ অকণমান শান্তি হ'ল কমচে কম যি কৰোঁ চকু দি নাথাকিলে হয় লোকৰ মিনতিহঁতৰ শাহুৱে ঘৰত কিমান ভাল নিজে কাম কৰে চোতাল এখন সাৰিব পালে চুকমানত থাকিব নোৱাৰা কৰি দিয়ে সহজখন বোৱাৰী পাই লৈ পেলাই খাওক আৰু মোৰ মাথাতে কঁঠালটো ভাগি ময়ে কাম কৰি থাকিম বুঢ়ীয়ে লোকৰ ঘৰত তামোল পাণ বিচাৰি খাই থাকিব ছাগলী খোৱাবলৈ আছেই ছাগলী বিচনাখনো তৰিব পৰা নাই এতিয়া ইমান 5,000 টকা ভৰি নকলি নখ লগালোঁ কিন্তু এতিয়া সেয়া ছাগলী গু বাচন ধুই
ছাগলী আঠা তই চাপ 5,000 টকা মই বৰবাদ কৰিলোঁ মই এইবিলাক নলগা হৈ ভাল আছিলে লগাই ভুল কৰিলোঁ ষ্টাইলতে মৰিছিলোঁ হয় এতিয়া 5,000 টকাটো মোৰ এনেহে গ'ল গাটোহে পুৰিব লৈছে আৰু তইও একে বৰ বেমাৰ দে মোৰ একে বালি চৰিয়ে চুপোতে ভাল আছিলে ৰাতিপুৱা হ'লেও শুবলৈ শান্তি নিদিয়ক বে কৰি থকা ৰাতিপুৱা হ'লেও শান্তি নিদিয়ক বল বল যা ভিতৰত সোমাগে যা সোমাগে যা ধুনীয়াকৈ একদম শুই থাক এতিয়া হুলস্থুল কৰি নাথাকিবি